Hi friends, welcome back to my channel. This is the Bojanis Vlogs and Crafts. Aji loi aisu apnalokor babe eta khub bhal khobor. Jua kali pura orthat 3 September or pura amar Rengoni channelot samprochar hoi thoka dharabahik Begom Jaan khon punor samprochar hoise. Jua 25 August tarikhe ei Begom Jaan namor serial khon dharabahik khon onirdishto kaloloi ba 60 dinoloi korte bondho rakhar nirdesh disile. কিন্তু 60 দিন নহওতে পুনৰ বেগম জান নামৰ সিৰিয়েলখন এতিয়া ৰেঙনি চেনেলত পুনৰ সম্প্ৰচাৰ হৈছে সকলে বেগম জান চাবলৈ ৰৈ আছিল হেপাহে তেওঁলোকৰ বাবে এটো খুবেই ভাল খবৰ কৰ্টৰ আগত বেগম জানৰ পৰিচালকে দাঙি ধৰিব পাৰিলে যে বেগম জান নামৰ সিৰিয়েলখনৰ অন্তৰ্ভুক্ত সেই গণেশৰ মূৰ্তি দলিওৱা বা পৰি যোৱা সেই দৃশ্যটোত যে কোনো ভুল নাছিল মানৱ ধর্ম রক্ষার বাবে জিত নামৰ এটা চৈত্ৰয় জানমনি নামৰ এজনী সোৱালীক জীৱন ৰক্ষা কৰিবলৈ যাওঁতে ভুলবশত গণেশ বাবাৰ মূৰ্তিটো পৰি গৈছিল এটো কোনো ভুল নাছিল যেহেতু দৰ্শকসকলে পিছলৈ দেখিছিলে কিন্তু সিৰিয়েলখনৰ আৰম্ভণিৰ সময়তে যেহেতু এজাহাৰ দাখিল কৰিছিলে বহু লোকে সেই কাৰণে হয়তো আদালতৰ মুখামুখি হ'বলগীয়া হৈছিলে কিন্তু আদালতৰ ওচৰত বেগম জানৰ কৰ্তৃপক্ষই যেহেতু প্ৰমাণ দাঙি ধৰিলে যে তেওঁলোকৰ সিৰিয়েলখনৰ সেই দৃশ্যাংশত কোনো ভুল নাছিল গতিকে পুনৰ সিৰিয়েলখনৰ পিছৰ দৃশ্যাংশত যিহেতু পুনৰ গণেশ বাবাৰ মূৰ্তিটো তুলি নিয়া দেখুওৱা হৈছিল গতিকে নিশ্চয় ভুল নাছিল আৰু সেয়াকে আমাৰ আদালতৰ ওচৰত দাঙি ধৰিবলৈ সক্ষম হ'ল আৰু আমিও পুনৰ এই সিৰিয়েলখন ঘূৰাই পাবলৈ সক্ষম হ'লোঁ গতিকে বন্ধু বান্ধৱীসকল 3 ছেপ্টেম্বৰ পাৰ হৈ গ'ল 4 ছেপ্টেম্বৰ পৰা চাব সন্ধিয়া ৰেঙনি চেনেলত 6:30 বজাত 8:30 বজাত আৰু 11 বজাত আপোনালোকে এই চিৰিয়েলখন উপভোগ কৰিবলৈ পাব লগতে আগতীয়াকৈ মই আপোনালোকক এই খবৰটি জনোৱাৰ বাবে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকন প্ৰেছ কৰি অল কৰি ৰাখিব আজিলৈ আহিছোঁ বাই বাই